হয়, যিসকলে চৰকাৰী স্কুটি বিনামূলীয়া স্কুটিৰ কাৰণে ৱেইট কৰি আছে, যে সিহঁতে যিবিলাকে 60% পাইছে, যিবিলাক ফিমেল কেণ্ডিডেটছে 60% পাইছে হায়াৰ ছেকেণ্ডেৰীত, তো সিহঁতে ডেফিনেটলি চৰকাৰী স্কুটিৰ কাৰণে ৱেইট কৰি আছে। তো সেইটোৰ কাৰণে লিষ্টটো মোৰ হাতত আপুনি চাব পাৰে। তো এইটো আপুনি কেনেকৈ পাব বা কেনেকৈ ডাউনলোড কৰিব সবিশেষ এইটো ভিডিঅ'ত চাব পাৰিব। তো ইয়াত আপুনি দিয়া আছে চাব পাৰে, আপোনাৰ ৰোল নম্বৰটো দিয়া আছে, প্লাছ আপোনাৰ ইয়েৰটো দিয়া আছে কোনটো চনত পাছ কৰিছে, তাৰপিছত ষ্টুডেণ্ট নেমটো চাব পাৰে আপুনি, ডেট অফ বাৰ্থটো ইয়াত দিয়া নাই বাৰু, মেনশ্যন কৰা নাই, তাৰপিছত ফাদাৰ্ছ নেমটো আপুনি মিলাই চাব পাৰে, কাষ্টটো আপুনি মিলাই চাব পাৰে, তাৰপিছত আপোনাৰ ডিচেবিলিটি যদি এইবিলাক আছে, আৰু ষ্ট্ৰীমটো আপুনি চাব পাৰে, আৰু মাৰ্কছ কিমান পাইছে সেইটো আপুনি চাব পাৰে, মাৰ্কছ অবটেইন বুলি দিয়া আছে যোনটো সেইটো আপুনি চাব পাৰে, আৰু পাৰ্চেণ্টেজটো লগতে দিয়া থাকিব। তো এইটখনেই লিষ্ট হয় যোনখনত আপুনি মানে যোনখনৰ ওপৰত বেছ কৰি আপুনি ক'ব পাৰে যে হয় আপুনি স্কুটি পাব। তো কেনেকৈ এইটো লিষ্ট পাব সেইটোৱে এইটো ভিডিঅ'ত আপোনালোকক দেখুৱাম। তো তাৰ কাৰণে ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈ চাব আৰু ষ্টেপ বাই ষ্টেপ ফ'ল' কৰিব, তেতিয়াহে আপোনালোকে গম পাব যে কেনেকৈ এইটো লিষ্ট আপোনালোকে পাব। আৰু আপুনি আপোনাৰ মোবাইলৰ পৰাই চাব পাৰিব, বেলেগ কাকো কোৱাৰ দৰকাৰ নাই, যিহেতু সকলোৰে স্মাৰ্টফোন হাতত থাকেই বাৰু। তো কি কৰিব আপুনি প্ৰথমে, আৰু এটা কথা কৈ থওঁ যে এইটো পোৱাৰ পিছত যদি আপোনাৰ কিবা অনলাইনত এপ্লাই কৰিব লাগে স্কুটিৰ কাৰণে, কেনেকৈ স্কুটিখন পাব সেইকেইটাৰ ভিডিঅ' মই পিছলৈ দি থাকিম। তাৰ কাৰণে আপুনি সেই ভিডিঅ'কেইটা যদি চাব বিচাৰে চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব, কাৰণ নটিফিকেশ্যনটো আপোনালোকৰ তাত যাব। তো তাৰ কাৰণে আপুনি চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব। তো লিষ্টখন চাবৰ কাৰণে আপুনি কি কৰিব লাগিব, প্ৰথমে আপুনি আপোনাৰ গুগল ক্ৰমটো অ'পেন কৰি ল'ব। তো আপুনি গুগল ক্ৰমটো যেতিয়া অ'পেন কৰি ল'ব, ইয়াত আপুনি চাৰ্চ বাৰত টাইপ কৰি দিব AHSEC বুলি। তো চাৰ্চ কৰি দিয়াৰ পিছত আপুনি এনেকুৱা এখন ইণ্টাৰফেচ পাব, আপুনি যিটো দেখিছে AHSEC.assam.gov.in, ইয়াত আপুনি ক্লিক কৰি দিব। তো ক্লিক কৰি দিয়াৰ পিছত আপুনি এনেকুৱা এখন ইণ্টাৰফেচ পাই যাব আৰু অফিচিয়েল ৱেবছাইটটো খোল খাই যাব। তো আপুনি কি কৰিব, ওপৰত যিটো 3 lines দেখা পাইছে মেনু বুলি, ইয়াত আপুনি ক্লিক কৰি দিব। তো ক্লিক কৰি দিয়াৰ পিছত আপুনি ইয়াত যিটো নটিফিকেশ্যন অপশ্যন পাইছে এইটোত আপুনি ক্লিক কৰি দিব। তো ক্লিক কৰি দিয়াৰ পিছত ইয়াত অফিচিয়েল নটিফিকেশ্যন যোনটো অপশ্যন পাইছে ইয়াত আপুনি আকৌ ক্লিক কৰি দিব। তো অফিচিয়েল নটিফিকেশ্যনত ক্লিক কৰাৰ পিছত আপুনি এনেকৈ তললৈ যাব, স্ক্ৰল কৰি তললৈ গৈ থাকিব, তললৈ যাব, বহুতখিনি তলত যাব লাগিব আপোনাৰ। তো তললৈ যোৱাৰ পিছত আপুনি ইয়াত অপশ্যন কেইটামান পাব বাৰু, তো মই আপোনালোকক দেখুৱাই আছোঁ, আপুনি তললৈ গৈ থাকিব। ইয়াত এটা অপশ্যন আপুনি দেখা পাইছে স্কলাৰশ্বিপছৰ, একেবাৰে 3rd number যোনটো আছে, লিষ্ট অফ টপ 20% ষ্টুডেণ্টছ অন মেৰিট বেচিছ অফ 10+2 বোৰ্ড ৰিজাল্ট 2023। তো ইয়াত আপুনি ক্লিক কৰি দিব লাগিব। তো ক্লিক কৰি দিয়াৰ পিছত আপোনাৰ একো চেঞ্জেছ নেদেখুৱায়, কিন্তু আপুনি কি কৰিব লাগিব, আপুনি ওপৰত যোনটো 3 dots দেখা পাইছে ইয়াত আপুনি ক্লিক কৰি দিব। তো ইয়াত ক্লিক কৰি দিলে আপুনি যিটো ডাউনলোডছ অপশ্যন পাইছে ইয়াত আপুনি ক্লিক কৰি দিব লাগিব। তো ক্লিক কৰি দিলে আপুনি ইয়াত দেখা পাইছে 20 pass card 2023 PDFটো ডাউনলোড হৈ আছে আৰু 17.84 MB হয়। তো সেইটো আপুনি যেতিয়া আপোনাৰ ডাউনলোড হৈ যাব তেতিয়া আপুনি এই ফাইলটো আপুনি অ'পেন কৰি চাব লাগিব, আৰু অ'পেন কৰিলে আপুনি এই এনেকুৱা PDFখন পাব। তো আপুনি আপোনাৰ নামটো মিলাই চাব, আপুনি ইয়াত আছে নাই page number 1, page number 2 আপুনি এনেকৈ চাই থাকিব, page number 1 আপুনি চাই থাকিব, page number 2, page number 3 এনেকৈ আপুনি চাই থাকিব, আপোনাৰ নামটো মিলাই চাব। আৰু সবচে বেটাৰ অপশ্যন কি হয়, আপুনি যদি চাৰ্চ কৰে তেনে ক্ষেত্ৰত আপোনাৰ নামটো ইয়াত চাৰ্চ অপশ্যনত গৈ আপুনি যিকোনো নামটো আপুনি যদি চাৰ্চ কৰিব বিচাৰে অম্লান তেন্তে আপুনি ইয়াত চাৰ্চ কৰি দিব পাৰে, যদি আছে তেনে ক্ষেত্ৰত আপোনাৰ আহি যাব। তো আপুনি চাব পাৰে যেনেকৈ প্ৰাণটো অম্লান হাজৰিকা, তো এনেকৈ আহি যাব, আপোনাৰ ইমান পেজখিনি চাৰ্চ কৰাৰ দৰকাৰ নাই। তো আশা কৰোঁ ভিডিঅ'টো ভাল লাগিল, যদি ভাল লাগিল প্লিজ লাইক এটা কৰি দিব, চেনেলত নতুন হ'লে ছাবস্ক্ৰাইব কৰি দিব, লগতে বেল আইকনো দবাই দিব। ধন্যবাদ, জয় হওক।